স্টুডিওত মই দীপানিতা এই মুহূৰ্তত অন্য এটা বিশেষ খবৰ লৈ আহিছো। স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীৰ বাবে বৃহৎ ঘোষণা। স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰীয়ে লাভ কৰিব 10,000 টকাকৈ ধন আৰু বাজেটত স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীলৈ এই বিশেষ পেকেজ। এই মুহূৰ্তৰ এই খবৰ আমি জনাইছো ঈশা নিউজ দৰ্শকসকলক এটা বিশেষ খবৰ। স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰীয়ে লাভ কৰিব 10,000 টকাকৈ ধন। স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীৰ বাবে বৃহৎ ঘোষণা। বাজেটত স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীলৈ বিশেষ পেকেজ আগবঢ়োৱা পৰিলক্ষিত হৈছে আৰু ছাত্ৰীসকলে যাতায়াতী খৰচৰ বাবে লাভ কৰিব 10,000 টকা। উচ্চ শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰীক আগুৱাই নিবলৈ চৰকাৰৰ এই অভিলাষী আঁচনি। খবৰ এই মুহূৰ্তত জনাইছো যিহেতু দেখিবলৈ পোৱা গৈছে বিশেষকৈ নাৰী শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে। কিয়নো নাৰীসকলক ছাত্ৰীসকলৰ উচ্চ শিক্ষাত যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰখনে। এইবাৰ যাতায়াতী খৰচৰ বাবে ছাত্ৰীসকলে লাভ কৰিব 10,000 টকাকৈ ধন আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰীক আগুৱাই নিবলৈ এই অভিলাষী আঁচনি। স্নাতকোত্তৰ পৰ্যায়ৰ ছাত্ৰীয়ে লাভ কৰিব 10,000 টকা। স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীৰ বাবে বাজেটত এই বৃহৎ ঘোষণা কৰা পৰিলক্ষিত হৈছে। বাজেটত স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীলৈ বিশেষ পেকেজ। সদনত বিত্তমন্ত্ৰী অজন্তা নেওগে কি কৈছিল শুনো আহক। স্নাতক শ্ৰেণী পৰ্যন্ত ছাত্ৰীসকলক বিনামূলীয়া পাঠ্যক্ৰম দিয়া হ'ব আৰু পাঠ্যপুথি কিনাৰ বাবদ সাহায্য প্ৰদান কৰা হ'ব। দ্বিতীয়তে অধ্যক্ষ মহোদয়, স্নাতক মহাবিদ্যালয়, চিকিৎসা মহাবিদ্যালয়, পলিটেকনিক মহাবিদ্যালয়, স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ ছাত্ৰীসকলৰ বাবে প্ৰতি মাহে হোষ্টেলৰ মাচুল 2,000 টকাকৈ ৰেহাই দিয়া হ'ব। অধ্যক্ষ মহোদয়, যিখন দৰিদ্ৰ সীমাৰেখাৰ ল'ৰা ছোৱালীয়ে বিদ্যালয়সমূহত মহাবিদ্যালয়সমূহত চিকিৎসা মানে অধ্যয়ন কৰি আছে তেখেতসকলে হোষ্টেলৰ মাচুল 2,000 টকালৈকে ৰেহাই পাবলৈ সক্ষম হ'ব। দৰিদ্ৰ সীমাৰেখাৰ তলৰ সকলো ছাত্ৰ ছাত্ৰীলৈ নামভৰ্তিৰ মাচুল ৰেহাই ব্যৱস্থা আমি অব্যাহত ৰাখিছোঁ। অভিনন্দন আঁচনিৰ অধীনত শিক্ষা ঋণৰ সাহাৰ্য আমি অব্যাহত ৰাখিছোঁ। উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সকলো মেধাৱী ছাত্ৰ ছাত্ৰীলৈ আমি স্কুটাৰ প্ৰদান কৰাৰ ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ। স্নাতকোত্তৰ পাঠ্যক্ৰমত অধ্যয়ন কৰি থকা ছাত্ৰীসকললৈ প্ৰতি বছৰে এক যাতায়াতী বানচ হিচাপে আমি 10,000 টকাৰ এক অনুদান আমি ৰাখিছোঁ। অধ্যক্ষ মহোদয়, হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা যোগ্য ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰদান কৰা আনন্দৰাম বৰুৱা বঁটা। আৰু এয়া আছিল সদনৰ সেই বিশেষ ঘোষণা। বিত্তমন্ত্ৰী অজন্তা নেওগে দেখিবলৈ পোৱা গৈছে কেইবাটাও বিশেষ আঁচনিৰ কথা ঘোষণা কৰা পৰিলক্ষিত হৈছে আৰু আজি দেখিবলৈ পোৱা গৈছে ছাত্ৰীসকলক কেন্দ্ৰ কৰি কেইবাটাও বৃহৎ ঘোষণা কৰিছে। বিশেষকৈ স্নাতকোত্তৰ অধ্যয়নৰত ছাত্ৰীসকলৰ যাতায়াতী খৰচৰ বাবে প্ৰায় 10,000 টকাকৈ ধন আগবঢ়োৱা পৰিলক্ষিত হৈছে। প্ৰতিগৰাকী ছাত্ৰীয়ে যাতায়াতী খৰচৰ নামত লাভ কৰিব 10,000 টকাকৈ। উচ্চ শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰীক আগুৱাই নিবৰ বাবে এই অভিলাষী আঁচনি আৰু হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে দেখিবলৈ পোৱা গৈছে ছাত্ৰীসকলক উচ্চ শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই নিবলৈ এই বিশেষ পেকেজ আগবঢ়োৱা পৰিলক্ষিত হৈছে। পুনৰবাৰ বিত্তমন্ত্ৰীগৰাকীৰ সেই মন্তব্য আগবঢ়াইছো। স্নাতক শ্ৰেণী পৰ্যন্ত ছাত্ৰীসকলক বিনামূলীয়া পাঠ্যক্ৰম দিয়া হ'ব আৰু পাঠ্যপুথি কিনাৰ বাবদ সাহায্য প্ৰদান কৰা হ'ব। দ্বিতীয়তে অধ্যক্ষ মহোদয়, স্নাতক মহাবিদ্যালয়, চিকিৎসা মহাবিদ্যালয়, পলিটেকনিক মহাবিদ্যালয়, স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰতি মাহে হোষ্টেলৰ মাচুল 2,000 টকাকৈ ৰেহাই দিয়া হ'ব। অধ্যক্ষ মহোদয়, যিখন দৰিদ্ৰ সীমাৰেখাৰ ল'ৰা ছোৱালীয়ে বিদ্যালয়সমূহত মহাবিদ্যালয়সমূহত চিকিৎসা মানে অধ্যয়ন কৰি আছে তেখেতসকলে হোষ্টেলৰ মাচুল 2,000 টকালৈকে ৰেহাই পাবলৈ সক্ষম হ'ব। দৰিদ্ৰ সীমাৰেখাৰ তলৰ সকলো ছাত্ৰ ছাত্ৰীলৈ নামভৰ্তিৰ মাচুল ৰেহাই ব্যৱস্থা আমি অব্যাহত ৰাখিছোঁ। অভিনন্দন আঁচনিৰ অধীনত শিক্ষা ঋণৰ সাহাৰ্য আমি অব্যাহত ৰাখিছোঁ। উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সকলো মেধাৱী ছাত্ৰ ছাত্ৰীলৈ আমি স্কুটাৰ প্ৰদান কৰাৰ ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ। স্নাতকোত্তৰ পাঠ্যক্ৰমত অধ্যয়ন কৰি থকা ছাত্ৰীসকললৈ প্ৰতি বছৰে এক যাতায়াতী বানচ হিচাপে আমি 10,000 টকাৰ এক অনুদান আমি ৰাখিছোঁ। অধ্যক্ষ মহোদয়, হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা যোগ্য ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰদান কৰা আনন্দৰাম বৰুৱা বঁটা অব্যাহত আমি ৰাখিছোঁ।